হয় নিশ্চয়কৈ এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ আচলতে ধনশিৰি মহকুমাৰ সৰুপথাৰ নগৰৰ মাজমজিয়াত আৰু সৰুপথাৰ 7 নং ৱাৰ্ডৰ যি নিবাসী আৰু ৰাজ্যত আজি আচলতে ঘোষিত হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল আৰু যি গোলাঘাট জিলাখনৰ আচলতে সৰুপথাৰৰ যি স্নেহা শইকীয়াই চতুৰ্থ স্থান দখল কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত মই তেখেতৰ বাসগৃহত আছোঁ মোৰ কেমেৰা সহযোগে দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এক উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে বিভিন্নজন লোক আচলতে খবৰ ল'বলৈ অহা পৰিলক্ষিত হৈছে আৰু দেখুৱাইছে যি আচলতে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে যে যি যি আচলতে যি মধ্যবিত্ত পৰিয়ালৰ আচলতে যি যিগৰাকী ছাত্ৰী আৰু ছাত্ৰীগৰাকীৰ যে সাফল্যক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে আৰু মোৰ সৈতে আছে ছাত্ৰীগৰাকীৰ যি ককায়েক মই তেখেতৰ ওচৰলৈ যাম কি ক'বা আজি তোমাৰ ভণ্টিয়ে সাফল্য অৰ্জন কৰিছে তাই যি হ'লেও মানে কষ্ট কৰোঁতে মানে একো মানে পিছ নাহাকে তাৰপিছত তাই যেতিয়াই হওক ৰাতিপুৱা মানে আজি যেনিবা পঢ়িব আছে তাই ৰাতিপুৱা যিমান সোনকালে হ'লেও উঠি যায় লাগিলে ৰাতি দুকমুকালি হৈ থাকক তেতিয়াই উঠি যায় ধুনীয়াকৈ পঢ়ে কেতিয়াও মানে পিছলৈ প্ৰকেষ্টিনেট নকৰে তাই মানে ধুনীয়াকৈ পঢ়ে সেইটো কিবা সৰুৰ পৰা কেনেকুৱা স্বভাৱ আছিলে তাই যোনটো পঢ়ে মানে ভালকৈ পঢ়ে আৰু মানে যোনটো কাম কৰে ভালকৈ কৰে তাই যেনে হ'লেও আঁকি বস্তু কিবা কিবি আঁকি ভাল পায় তাৰপিছত যি হ'লেও মানে এনেকৈ প্ৰফেচনেল নহয় মানে যি হ'লেও যিবা বস্তু দেখিলে আঁকি ভাল পায় তেনেকৈ আৰু আচলতে দয়ানন্দ বিদ্যাপীঠ যি বিদ্যা নিকেতনৰ আচলতে যি যিগৰাকী ছাত্ৰী মই ছাত্ৰীগৰাকীৰ ওচৰলৈ যাম পোনে পোনে কি ক'বা এই মুহূৰ্তত অসম লাইভ 24 পৰিয়ালৰ তৰফৰ পৰা পোনপ্ৰথমেই চতুৰ্থ স্থান দখল কৰাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ কি ক'বা প্ৰথমতেতো ধন্যবাদ তাৰপিছত মই এতিয়া সঁচাকৈ বহুত আনন্দ মনেৰে আছোঁ যে মই কষ্ট কৰিছিলোঁ ইয়াৰ কাৰণে তেওঁ যে ইমান ভাল হ'ব বুলি মই ভবা নাছিলোঁ মই মোৰ মা দেউতা স্কুলৰ সকলোকে পৰিয়ালৰ ষ্টাফক মোৰ ফ্ৰেণ্ডছক সকলোকে মই থেংক ইউ কৈছোঁ যে মোক ইমান হেল্প কৰিছিলে ছাপৰ্ট কৰিছিলে ভৱিষ্যতে কি হোৱা সপোন আছে মই ভৱিষ্যতে ডক্টৰ বনিব বিচাৰোঁ মই এতিয়াই চৰপথাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলতে পঢ়ি বেলেগ ল'ৰা ছোৱালীয়ে মানে ইয়াৰ পৰা ষ্টেণ্ড কৰিলে বা কিবা কৰিলে গুৱাহাটী নতুবা অন্য ৰাজ্যলৈ গুচি যায় তুমি নিজা জন্মভূমিতে জন্মস্থানতে পঢ়িবা কিয় এই সিদ্ধান্তটো গ্ৰহণ কৰিলা মই প্ৰথমতেতো মই ঘৰতে থাকি পঢ়িব বিচাৰিছোঁ সেইকাৰণে তাৰপিছত মই ভাবোঁ যে য'তে পঢ়ক যদি সঁচাকৈ ধ্যান দি পঢ়ে মন দি ভালকৈ পঢ়ে ডেডিকেশ্যন ডিটাৰ্মিনেশ্যন থাকে তেতিয়া ভালেই ৰিজাল্ট কৰিব সকলো তুমি এই সাফল্যত আশা কৰিছিলা নে মই ইমানকৈ আশা কৰা নাছিলোঁ তেওঁ অলপমান কৰিছিলোঁ গোটেই হেৰি কাৰ ক্ৰেডিটটো দিবা কাৰ আঁৰত কোন আছে আঁৰৰ ব্যক্তিজন কাৰ প্ৰেৰণাত তুমি আজি এই শীৰ্ষস্থান পাবলৈ মোৰ মা দেউতা ঘৰৰ সকলোকে পৰিয়ালৰ তাৰপিছত মোৰ স্কুলৰ টিচাৰ্ছ ষ্টাফ মোৰ ফ্ৰেণ্ডছ সকলোকে দৈনিক কিমান সময় ধৰি পঢ়িছিলে মই 14-15 ঘণ্টামান পঢ়িছিলোঁ হয় এয়া আছিল আচলতে যি চতুৰ্থ স্থান আচলতে দখল কৰিবলৈ সক্ষম হৈছে সৰুপথাৰৰ আচলতে যি ব্যক্তি আৰু মই মই এই মুহূৰ্তত অসম লাইভ 24 দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে আচলতে ঘৰখনত উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে আচলতে আৰু ৰাজ্যখনৰ ভিতৰতে চতুৰ্থ স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু মোৰ সৈতে আছে পিতৃ মই পিতৃৰ ওচৰলৈ যাম আচলতে কন্যাৰ সাফল্য কি ক'ব এই মুহূৰ্তত কিন্তু কম মানে আনন্দটো লাগিছে বাকী ভৱিষ্যতেও যাতে তাইৰ জীৱনৰ সপোনবিলাক বাস্তৱত পৰিণত হয় সেয়াকে কম মানে বাকী মধ্যবিত্ত পৰিয়ালৰ পৰা বিলং কৰি আচলতে কি হ'ব তাই পঢ়া শুনাটো আগৰ পৰাই অকণমান ভাল আছিলে স্কুলখনেও আশা কৰিছিলে যথেষ্ট ছাপৰ্ট দিছিলে আৰু দুজনমান শিক্ষকেও যথেষ্ট ছাপৰ্ট কৰিছিলে তো মানে গতিকে সেই প্ৰভাৱতে আজি ভাবিছোঁ আৰু তাই নিজৰ পঢ়া শুনাৰ ভালৰ প্ৰভাৱতে আজি এনেকুৱা হৈছে আপুনি পেছাত এগৰাকী আচলতে মই এজন গাড়ী চালক হয় অসুবিধা হোৱা নাছিলনে ক'ৰবাত অসুবিধাটো চাওক জীৱনততো আৰু অসুবিধা সকলোৰে আছে গতিকে আৰু চলিটো তাৰ মাজতেই যাব লাগিব এনেকেই আৰু জীৱন যাপন কৰিছোঁ তাই কেনেকুৱা স্বভাৱৰ আছিলে তাই সদায় নৰ্মেলেই আৰু তাই মানে তাইক কোনো একো এটা ক'ব নালাগে মানে তাই চিনচিয়াৰ আছিলে সঁচা কথা ক'বলৈ গ'লে পঢ়া শুনাৰ ক্ষেত্ৰত মানে বাকী আৰু ধৰক
তাই নিজে আৰু ইমান কষ্ট কৰিছে গতিকে ভগৱানে ফলটো দিছে হয় আসলে অত্যন্ত নিৰ্দিষ্ট স্বভাৱৰ আসলে যে অমায়িক স্বভাৱৰ যে আসলে কন্যা আছিলে আৰু স্নেহা হৈকিয়া আসলে দিলীপ হৈকিয়া আৰু স্বপ্না হৈকিয়াৰ মাতৃ আছে মোৰ সৈতে আছে দয়ানন্দ এই মুহূৰ্তত মই দেখুৱাই আছোঁ সামগ্ৰিক দৃশ্য আচলতে ঘৰখনত এক উৎসৱমুখৰ পৰিৱেশ আৰু বিভিন্নজন আহিছে খবৰ ল'বলৈ পৰীক্ষাৰ খবৰ ল'বলৈ আৰু দেখুৱাই আছোঁ এই মুহূৰ্তত অসম লাইভ 24 দৰ্শকসকলে প্ৰত্যক্ষ কৰি আছে যে কি ধৰণৰ পৰিৱেশ সমগ্ৰ ঘৰখনতে যেন উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু মোৰ সৈতে আছে মাতৃ আছে মই মাতৃৰ পোনে পোনে প্ৰথম প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম কি ক'ব আচলতে কন্যাৰ সাফল্য কি ক'ব মই খুবেই আনন্দিত হৈছোঁ নিজৰ ছোৱালীয়ে এবাৰ আমাৰ এই ঘৰৰ লগতে এই বিদ্যালয়খনৰ নাম ৰাখিলে সেইকাৰণে বহুত আনন্দিত আছোঁ এই মুহূৰ্তত অসম লাইভ 24 দৰ্শকসকলে প্ৰত্যক্ষ কৰি আছে যে কি ধৰণৰ পৰিৱেশ সমগ্ৰ ঘৰখনতে যেন উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু মোৰ সৈতে আছে মাতৃ আছে মই মাতৃৰ পোনে পোনে প্ৰথম প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম কি ক'ব আচলতে কন্যাৰ সাফল্য কি ক'ব মই খুবেই আনন্দিত হৈছোঁ নিজৰ ছোৱালীয়ে এবাৰ আমাৰ এই ঘৰৰ লগতে এই বিদ্যালয়খনৰ নাম ৰাখিলে সেইকাৰণে বহুত আনন্দিত আগবঢ়াইছিল মই যিমান পাৰোঁ তাইক হেল্প কৰিছিলোঁ বাৰু এনে বিশেষকৈ পঢ়া ক্ষেত্ৰত বাৰু মই যিহেতু নিজে ইমান পঢ়া শুনা নহয় আছামিজ ছাবজেক্টটো চাই দিওঁ মই বাকীখিনি তাই নিজে পঢ়ে স্কুলৰ টিচাৰসকলে বহুত হেল্প কৰে বাকী দুই এটা ছাবজেক্টৰ মেথছৰ এডভান্সৰ আৰু ইংলিছৰ টিউশ্যন লৈছিলে বাকীহে তেনেকৈ আৰু চলিছিল বিদ্যালয়ৰ পৰা বিশেষকৈ বহুত হেল্প কৰিছে সহায় কৰিছে যিকোনো কিবা প্ৰব্লেম থাকিলে সোধে তেনেকৈ কৈ দিয়ে তেনেকৈ আৰু তাই সৰুৰ পৰা বাৰু পঢ়াতে বিজি হৈ থাকে বাৰু পঢ়াটোৱে ভাল পায় আৰু তাই এডুকেশ্যনটো ভাল পায় পঢ়াত ব্যস্ত হৈ থাকে তেনেকৈ পঢ়া শুনা কৰে ড্ৰয়িং কৰে সেই তেনেকৈ সময়বোৰ পাছ হয় আৰু খোৱাতে কোনো আপত্তি নাই যি বনাই দিওঁ তাই সেইটোৱে খায় এনেই আৰু টেবুলত পঢ়াৰ লগতে যিকোনো ড্ৰয়িং কৰে বা কিবা কৰে তাই তেনেকৈ থাকে টিভি চাই মোবাইল চাই সেই তেনেকৈ চব কৰে তাই কোনো নকৰে বুলি হেৰি নাই আৰু কোনো বাধাও নাই আমাৰ ঘৰত সকলো ফালৰ পৰা হেল্প কৰোঁ হয় আচলতে এই মুহূৰ্তত দেখুৱালোঁ অসম লাইভ 24 দৰ্শকসকলে প্ৰত্যক্ষ কৰিলে যে আচলতে যি যি পৰিৱেশ যি মধ্যবিত্ত পৰিয়ালৰ পৰা গৈ কঠোৰ আচলতে সাধনাৰ বলত আচলতে যেতিয়া সাফল্য লাভ কৰে তেতিয়াই আচলতে যেন আনন্দৰ সকলো বৈ আহে মই এই মুহূৰ্তত তেখেতৰ বাসগৃহৰ সামগ্ৰিক পৰিৱেশ অসম লাইভ 24 দৰ্শকসকলে প্ৰত্যক্ষ কৰিলে স্নেহা শইকীয়া কেনেধৰণে সমন্বয় জ্ঞাপন কৰিছে তেওঁলোকৰ পৰা মই